হয়, মই বৰ্তমান আহি উপস্থিত হৈছোঁ এই নগাঁৱৰ পুৰণি গুদাম স্থিত ট্ৰেইন ষ্টেচনত। আৰু এই ট্ৰেইন ষ্টেচনত কোনো ধৰণৰ টিকেট মাষ্টৰ বা টিকেট পোৱা নাযায়, আৰু যাত্ৰীসকলৰ সেইটো কাৰণেই টিকেট নোপোৱাৰ কাৰণে বহুতো অসুবিধা হৈছে। আৰু ট্ৰেইন ষ্টেচনটোৰ মই পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিম, কেনেধৰণে হৈ পৰিছে ট্ৰেইন ষ্টেচনটো। আৰু ট্ৰেইন ষ্টেচনটোত লগতে বহুতো যাত্ৰীসকল আহি উপস্থিত হৈছেহি ক্ৰমান্বয়ে, আৰু বৰ্তমান এতিয়ালৈকে টিকেট কাউণ্টাৰটো বন্ধ হৈ পৰি আছে, আৰু বস্তু বাহানি চিজিৰি বিজিৰি হৈ পৰি আছে, আৰু কোনো ধৰণৰ টিকেট কাউণ্টাৰ চলোৱা বিষয়া আহি উপস্থিত হোৱা নাই। আৰু মোৰ কেমেৰা সহযোগীক সমগ্ৰ পৰিৱেশবিলাক দেখুৱাবলৈ অনুৰোধ কৰি আছোঁ। আৰু এনেকৈ অকণমান বেলি ডুবিলেই কোনো লাইটৰ সুবিধা নাই, আৰু কম পোহৰ মানুহৰ ৰাতি ট্ৰেইনত যাবলৈও অসুবিধা হয়। এইটো ষ্টেচন পৌৰ্ণিগুদাম ষ্টেচনৰ পৰিৱেশ দেখুৱাই আছোঁ। আৰু এইখন গুৱাহাটীৰ পৰা চিলঘাট অভিমুখী যোনখন ট্ৰেইন সেইখন ট্ৰেইনে এই পৌৰ্ণিগুদাম ষ্টেচন হৈ পেলাই যায়, আৰু ট্ৰেইনত যাবলগীয়া গুৱাহাটীলৈ যাত্ৰা কৰিবলগীয়া বহুতো যাত্ৰী আহি উপস্থিত হৈছেহি ক্ৰমান্বয়ে। কিন্তু তথাপিও তেওঁলোকে গুৱাহাটীলৈ যাবলৈ এখন টিকেট কাটিব নোৱাৰে, অথচ পৌৰ্ণিগুদামত টিকেট নাপায়। আৰু লগতে নগাঁৱত নামি নগাঁও ষ্টেচনত নামি টিকেট কাটিবলগীয়া হয় যাত্ৰীসকলে। আৰু যাত্ৰীসকল মোৰ লগত উপস্থিত আছে, তেওঁলোকে কি কি ধৰণৰ অসুবিধা হয় সেইটো মই পোনপটীয়াকৈ জানিবলৈ বিচাৰিম। কি ক'ব খুৰা, আপোনালোকৰ যি আমাৰ অসুবিধা হয়, আমি বহুত মানে নগাঁৱত আমি টিকেট কৰিবই নোৱাৰোঁ, লাইন পাতি থাকে, গতিকে ইয়াত মানুহ বহুত হাৰাশাস্তি হয়। আৰু টিকেট কৰি নগ'লেও তৃতীয় ধৰিলেতো আমাৰ বহুত অসুবিধা হয়, কাৰণ আমি সেইখিনি পইচাটো লৈ নাযাওঁ। গতিকে ইয়াত অতি সোনকালে তেওঁলোকে ব্যৱস্থা কৰি আমাক সুবিধা কৰি দিব লাগে, যাতে টিকেটৰ ব্যৱস্থা কৰি আপোনালোকে ৰাতি যেতিয়া গুৱাহাটীৰ পৰা আহি পায়হি 7:30-7:30 বজাত পোৱাৰ পিছত লাইটৰো অসুবিধা লাইট নজ্বলেই, গতিকে লাইটৰ অসুবিধা, যাতায়াত কৰিবলৈ অসুবিধা, বহুত অসুবিধা, গতিকে অনতি পলমে। আৰু খোৱা পানীটো নাপায়, ইয়াত একোৱেই নাই, গতিকে এইখিনি সুবিধা আপোনালোকে দিয়া সুবিধা কৰক সোনকালে, চৰকাৰলৈ আহ্বান জনালোঁ। হয়, আৰু লোক উপস্থিত আছে গুৱাহাটীলৈ যাব পৰা, তেওঁলোকেও বহুত দিনৰ পৰাই অফিচলৈ গুৱাহাটীত যোনে যোনে কৰ্ম কৰে কাম কৰে তেওঁলোক অফিচলৈ অহা যোৱা কৰি থাকে। কি ক'ব দাদা, কিমান দিনৰ পৰা এইখন ট্ৰেইনতে অহা যোৱা কৰি আছে গুৱাহাটী আৰু চিলঘাট অভিমুখে? সদায়তো আমি অহা যোৱাই কৰি থাকোঁ, কিন্তু এতিয়া ধৰক ইয়াত টিকেট নেপালে ৰাস্তাত যদি টিটিয়ে ধৰে তেনেহ'লেতো ৰাস্তাত মানে সিহঁতে ফাইন ধৰে, ফাইন ধৰাৰ পিছত বোলে টিকেট কিয় কাটা নাই। কিন্তু ইয়াত আহিলে আমি টিকেট নেপাওঁ, টিকেট নেপালে মানুহৰ বিলকুল প্ৰব্লেম হয়। আৰু এতিয়া ধৰক মানুহে পইচাটো ইমান লৈ নাহে, যিমান প্ৰয়োজন হয় ইমান সদায় সদায় কিয় ক'ৰ পৰা আনিবনো পইচা। তাৰপিছত ৰাস্তাত গৈ অসুবিধা হ'লে তেতিয়া ধৰিলে টিকেট কিয় কৰা নাই, কিন্তু আমি ইয়াত টিকেট নেপাওঁ। এতিয়া নগাঁৱত গৈ যদি আমি টিকেট কাটিবলৈ ধৰোঁ, ট্ৰেইনখন অকণ সময়ৰ কাৰণে ৰখাব, টিকেট লওঁতে ট্ৰেইন এৰি দিয়ে, এইবিলাক নানান অসুবিধা হয়। গতিকে আপোনালোকৰ মাধ্যমত মাননীয় অসম চৰকাৰক জনাওঁ যে এই সুবিধাটো কৰি দিলে আমি নিশ্চয় ভাল পাম, আৰু ৰাইজেও মানে উপকৃত হ'ব। হয়, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। বৰ্তমান এনেকৈ যমৰ যাতনা ভুগিবলগীয়া হৈছে বহুতো যাত্ৰীয়ে পৌৰ্ণিগুদাম ষ্টেচনত টিকেট নোপোৱাৰ বাবে। ইয়াত অসুবিধা, এক নম্বৰতে আমাৰ প্লেটফৰ্মটো বেয়া, বৰষুণ দিলে যাত্ৰীসকলে পিটিবুৰি পেলাই উঠি পেলাই ট্ৰেইনত, আৰু টিকেট কটা আমাৰ ইয়াত সুবিধা নাই, টিকেটৰ বন্ধ কৰি পেলাই ৰাখিছে। হয়, আৰু দ্বিতীয় কথা কি, ধৰক জিৰণি কোঠা হিচাপত তেনেকৈ নাই, লেডিছেই হওক জেন্টছেই হওক, এইখিনি অনতি পলমে যদি অসম চৰকাৰে হওক বা চেণ্ট্ৰেল চৰকাৰে হওক আমাৰ বস্তুখিনি বনাই দিয়ে, আমাৰ ৰাইজ সুখী হ'ব, যাত্ৰীসকলে উঠিবলৈ সুবিধা এটা হ'ব, আৰু প্লেটফৰ্মখনো আমাৰ ধুনীয়াকৈ বনাই দিব। আপোনালোকে টিকেট যে নাপায় এতিয়া পৌৰ্ণিগুদামত, টিকেট আপোনালোকে ক'ত গৈ কাটিবলগীয়া? আমি নগাঁৱত গৈ কাটিব লাগে, কিন্তু নগাঁৱত গৈ কাটিবলৈ গ'লেও আমাৰ সুবিধাজনক নহয়, আৰু এইপিনে তৃতীয় ধৰিলে আমাক ফাইন কৰে যে আপোনালোকে যাত্ৰী হৈ পেলাই আপোনালোকে টিকেট কিয় কটা নাই এতিয়া। কিন্তু আমাৰ অসুবিধাটো চৰকাৰৰ ফালৰ পৰাই হওক বা তৃতীসকলে হওক বুজি নাপায়, সেইকাৰণে তেওঁলোকে আমি ফাইন কৰিলে ফাইন ভৰিব লাগে, যে পৌৰ্ণিগুদামৰ পৰা গুৱাহাটীলৈ যিমানখিনি ফাইন দিব লাগে সেই হিচাপে আমি ফাইন ভৰিব লাগে, কথাটো তেওঁলোকে মানি নলয় যে আপোনালোকে নগাঁৱত নেকাটিলে কিয়। নগাঁৱত কিন্তু বহুতেই ভিৰ হৈ থাকে, ভিৰৰ মাজত গৈ পেলাই আমি ইয়াৰ পৰা যাত্ৰীসকলে ট্ৰেইনৰ পৰা নামি টিকেট কৰাটো অসম্ভৱ। পৌৰ্ণিগুদামৰ পৰা আপোনাৰ পৌৰ্ণিগুদাম ষ্টেচনৰ পৰা কিমানমান মানুহ গুৱাহাটীলৈ যাত্ৰা কৰে? ডেইলি 150-200 মানুহ থাকে, কেতিয়াবা ধৰক আপোনাৰ 120 জনো থাকে, হয় কেতিয়াবা ধৰক 200 মানে 100 ওপৰতে থাকে, 100 ওপৰতে থাকে প্ৰায়।
তথাপিও কিন্তু টিকেট দিয়াৰ ব্যৱস্থা আজিলৈকে কৰা নাই, আজিলৈকে কৰা নাই কিয়া? সেইকাৰণে চৰকাৰক আমি অনুৰোধ কৰিছোঁ, চৰকাৰে যাতে আমাৰ পুৰণা অতীজিত এই পুৰণিগ্ৰাম ষ্টেচনটো যাতে ধুনীয়া কৰি দিয়ে, যাত্ৰীসকলৰ কাৰণে সুবিধা কৰি দিয়ে, সেইটোৱে মই চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ। ধন্যবাদ।